মাইলা নি ভাত বোলা দেই হইছে আজি এ তোমার ভাত মাছ মাছ আৰু জাতি লাও আৰু ইয়া হল মিক্স ভেজিটেবল মানে ডাইলগ হতে আলটিমেটলি খানাটো ভালে হল গবে মান ধুনিয়াকে ওলাইছে যে আজি যোৱা কত ইয়া সব পচা ভাত কেনে চাই না দেখাই দে ইয়া চিকেন ড্রাই ফ্রাই তারপর ইয়া রাজমা তারপরে রুটি এই গোটেখিনি মানে এটা আমি ভাত মানে এটা কথাটা কইলো কলৈ যাও এটা ভাত পানি সবাই খালে অকল এওঁ আৰু মই আছো ভাত খাবলে খাই মেলি আমি ওলাই যাওঁ অকণমান পিকনিক স্পটটা লাগে আৰু তাত গৈ খাবলে এয়া লৈ লৈছোঁ ৰুটি চিকেন আৰু ৰাজমা তাত সেয়া খামগে আৰু এতিয়া ভাত পানী খাই পেলাই ওলাই যাওঁ অকণমান তাতে ফুৰি কৰিমগে মাহঁতো আছে যে মাহঁত কাইলৈ যাবগে সেইকাৰণে আৰু সকলোকে স্বাগতম জনাইছোঁ এইখিনিতে মোৰ চেনেল শ্ৰীময়েছ ব্লগলৈ আৰু যিখিনি আপোনালোকে নতুনকৈ মোৰ চেনেলটো ভিজিট কৰিছে আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু তেনেহ'লে বলক তেনেহ'লে আজি আমাৰ লগত এই ভিডিঅ'টো এনজয় কৰোঁ আৰু চাই থাকক আমি কলৈ গৈছোঁ মানে ৰদ আমাৰ পুৰা টিম ৰেডি হৈ গৈছে ক'ত যাওঁ ঠিক নাই কিন্তু ৰেডি আৰু ক'ত যাওঁ আমি ৰ'দ আমি ক'ত যাওঁ ন তাত কি কৰিবাগে তাত গৈ খেলিবা অ বঢ়িয়া দেই আহা আহি যোৱা ৰেডি নে ৰেডি নাই ধুনীয়া লাগিছে মমো কি লৈছে এডাল এইটো কি বেট এই জানো আমাৰ হিৰো আহিছে হিৰো টুপিটো গাড়ীতে আছে ন ৰবা গাড়ী উলিয়াই ল'ব লাগিব দেই আৰু লৈ লৈছোঁ ভাণ্ডাৰ কাপোৰ কানি চেণ্ডেল হে কি কি জোতা আছিলে কোনটো জোতা আহি পাইছোঁহি আহিছোঁ চিলাপথাৰ পাৰ হৈ চিলাপথাৰ টাউন পাৰ হৈ লিকাবালি বুলি এডোখৰ পিকনিক স্পটলৈ যিহেতু দেওবাৰ আজি বহুত পিকনিক পাৰ্টি আহিছে এইখিনিলৈ লিকাবালিলৈ অহা নাছিলোঁ ডিব্ৰুগড়ৰ পৰা বহুত মানুহ আহি থাকে গতিকে আহিম আহিম বুলি ভাবি আছিলোঁ আজি আহিছোঁ পুৰা ৰ'দ দি আছে আজি বতৰ একদম গৰম এতিয়া আমি আহি আছোঁ ইয়াত এখন ব্ৰিজ আছে ব্ৰিজখনত উঠিবলৈ বুলি দেখাইছোঁ ৰ'ব বেক কেমেৰা কৰি ব্ৰিজখন ধুনীয়া ভিউ জোনাক মাতা ভাইটিয়ে মাতিছে
আমার মায়ে খুব ফিলগুটি বিচারিছে খুঁয়া ভাল পতা গুটি এটা বিচারিছে লৈ যায় ড্রেস রাখিছে পঞ্চাশ টাকা লয় তারপরে ড্রেস বিলাক পিঠাই পেলে ফটো তুলিব পাৰি কিমান লয় এবো পিন্ধিলে কিমান লয় 50 আমার পিকনিক পার্টিক আমি খবর খাতি লো কেন হয়েছে আয়োজন
হিল দেখি আমার মা মানে একদম ফুটি কম নোহা গেছে দেই। আমি যাবলে ওলাইছো লিকাবালি, বড় ধুনিয়া লাগিলে। এটা সন্ধিয়া হল আর আমার লিকাবালিতে আমি দিনটা কটালো। বাই বাই। পাইছে নে মা? আই যাওক আই যাওক। Hmm.